নমস্কাৰ স্বাগতম জনাইছো অন্য এটা নতুন ভিডিঅ'লৈ চাবলৈ আৰম্ভ কৰিছে জ্ঞান দৰ্শন আজি এনেকুৱা এটা টপিকৰ ওপৰত আপোনালোকৰ আগতে ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ ওলাইছো যিটো আমাৰ যিসকল নতুন ইউটিউবাৰ বা নতুন ভিডিঅ' ক্ৰিয়েটৰ সেইসকলৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈ আছে কাৰণ কেলে প্ৰত্যেকজন ক্ৰিয়েটৰ বা ভিডিঅ' ক্ৰিয়েট কৰা বা প্ৰত্যেকজন ইউটিউবৰ এটা সপোন থাকে কি ধৰণে তেওঁ ইউটিউবত গ্ৰ' কৰিব কেনেকুৱা ধৰণে তেওঁ ইউটিউবত ছাবস্ক্ৰাইবাৰ বঢ়াব পাৰিব কেনেকুৱা ধৰণে তেওঁ ৱাটচ টাইমটো ইনক্ৰিজ কৰিব পাৰিব নহয়নে তো বলক তাৰে ওপৰত ভিত্তি কৰি আজি মই এটা ভিডিঅ' আপোনালোকৰ কাৰণে প্ৰস্তুত কৰোঁ বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈ আছে আৰু ভিডিঅ'টো একদম লাষ্টলৈকে আপোনালোকে মন দি শুনিব মন দি চাব কাৰণ কেলে ইয়াত বহুত কিছুমান কথা সোমাই থাকে এজন নতুন ইউটিউবাৰৰ কাৰণে বহুত এটা ইম্পৰ্টেণ্ট কথা তো গতিকে যদি ভিডিঅ'টো চাই ভাল পায় চেনেলটোক ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ভিডিঅ'টো খুব বেছি পৰিমাণে আপোনালোকে শ্বেয়াৰ কৰিব যাতে সকলোৱে নতুন ক্ৰিয়েটৰসকলে এই ভিডিঅ'টো চাবলৈ পায় যিহেতু চেনেলটো নতুনকৈ আৰম্ভ কৰিছোঁ আৰু নতুনকৈ আৰম্ভ কৰাৰ অন্তৰালত কি আছে কি নাই অলৰেডি ডেছক্ৰিপশ্যনত মই মোৰ ইউটিউবৰ মেইন চেনেলটো মই দি দিম লিংক তাতে গৈ আপোনালোকে মোৰ চেনেলটো কি হৈছিলে কি নাই হোৱা গোটেই সবিশেষ ভিডিঅ'টো চাবলৈ পাব তো বলক দেৰি নকৰোঁ আপোনালোকৰ লগত ডিছকাছ কৰোঁ কেনেধৰণে কি এই মিষ্টেকখিনি নকৰিলে আপুনি ইউটিউবত গ্ৰ'থ কৰিব পাৰিব আৰু কি ধৰণে আপোনাৰ ৱাটচ টাইমটো ইনক্ৰিজ কৰিব তাৰে ওপৰত আজি আলোচনা কৰিম তো গতিকেলৈ মই আপোনালোকৰ ওচৰত আজি 5টা এনেকুৱা ভুল আমি নতুন ক্ৰিয়েটৰসকলে যিবিলাক কৰোঁ সেই ভুলবিলাক আমি কৰিব নালাগিব কাৰণ কেলে ইউটিউবত গ্ৰ'থ কৰিব পৰা মানে আপুনি সাগৰৰ মাজত বৰশী টোপাই দনিকণা মাছ ধৰাৰ নিচিনা একেই কথা কাৰণ কেলে এইখন ফিল্ডত মিলিয়ন মানুহে কাম কৰি আছে আৰু যিমান ডাঙৰ ক্ৰিয়েটৰসকল আছে সেই ডাঙৰ ক্ৰিয়েটৰসকলে তলৰ যিসকল নতুনকৈ উঠি অহা ক্ৰিয়েটৰ তেওঁলোকক কেতিয়াও উঠিবলৈ নিদিয়ে আপুনি যদি নতুন ক্ৰিয়েটৰ হয় বা মোৰ লগতে যদি মই ক'বলৈ যাওঁ মই যদি নতুন ক্ৰিয়েটৰ হয় আমি প্ৰথম কি কৰিম হাউ টু গেইন ছাবস্ক্ৰাইবাৰ হাউ টু ইনক্ৰিজ ৱাটচ টাইম how to gain my YouTube channel, how to grow my YouTube channel আপোনালোকে যদি সার্চ কৰে তেতিয়াহলে আপোনালোকে এনেকুৱা কিছুমান মানে ইউটিউব ক্ৰিয়েটৰৰ ভিডিঅ' আপোনালোকে চাবলৈ পাব যিসকল ইউটিউবাৰে অলৰেডি ভুল তথ্য আপোনালোকক দি আছে কাৰণ কেলে আপোনালোকে তেওঁলোকক চাইছে তেওঁলোকৰ বিজনেছটো হ'ল আপোনালোকে ভিডিঅ' চাই তেওঁলোকক ভিউজ দি আছে কাইলৈ যদি আপুনি কিবা কাৰণত ইউটিউব চেনেলত গ্ৰ'থ কৰে বা ইউটিউব চেনেলটো আপোনাৰ ইনক্ৰিজ হৈ যায় ভাল ভিউৱাৰ্ছ আহি যায় ভাল ছাবস্ক্ৰাইবাৰ আহি যায় তেতিয়াহ'লে জানো আপোনালোকে তেওঁলোকৰ ভিডিঅ'টো চাব কেতিয়াও নাচায় সেইটো কাৰণে ডাঙৰ যিসকল ইউটিউবাৰ আছে ডাঙৰ ইউটিউবাৰবিলাকৰ কথাত কেতিয়াও ভুল নাযাব কাৰণ কেলে তেওঁলোকে সঠিক যিটো উত্তৰ বা সঠিক যিটো কাম বা সঠিক যিটো কৰিবলগীয়া ইউটিউব চেনেলৰ বিষয়ে কৰিবলগীয়া যিখিনি কাৰ্য সেইখিনি কাৰ্য আপোনালোকক সঁচা কথাখিনি তেওঁলোকে কেতিয়াও নকয় কাৰণ কেলে কোনোবাই কাৰোবাৰ দোকান বন্ধ কৰি বেলেগৰ দোকানখন উঠি যোৱাত সহায় কোনেও কেতিয়াও নকৰে তো এনেকুৱা ধৰণৰ 5টা মিষ্টেক আজি আপোনালোকৰ লগত মই আলোচনা কৰিম আমি সৰ্বসাধাৰণতে খুব বেছি মাথা ক'ত মাৰোঁ জানেনে কি ধৰণে আমি পটককৈ 1K ছাবস্ক্ৰাইবাৰটো গোটাব পাৰোঁ আৰু কেনেধৰণে আমি 4000 ৱাটচ টাইমটো আমি ৰেডি কৰিব পাৰোঁ কাৰণ কেলে 1000 ছাবস্ক্ৰাইবাৰ আৰু 4000 ৱাটচ টাইম হোৱাৰ লগে লগেই আমাৰ চেনেলটো মনিটাইজেশ্যন হোৱাত সহায় হয় ইয়াতে আৰু এটা ডাঙৰ কথা মই আপোনালোকক কওঁ আজিকালি নতুনকৈ বহুত কিছুমান পেইড ছাবস্ক্ৰাইবাৰ আৰু পেইড ৱাটচ টাইম আহিছে যিটো লৈ আপোনালোকৰ লাভ নহ'ব কেলে লাভ নহ'ব বুলি মই ক'লোঁ আপুনি 1000 ছাবস্ক্ৰাইবাৰ যদি ক'ৰবাত পইচা দি আপোনালোকে পেইড ভাৰ্চনত লয় হেতু হল ডেড ছাবস্ক্ৰাইবাৰ আপুনি ছাবস্ক্ৰাইবাৰটো পাব যদি ভাল জায়গাত আপুনি টকাটো নিয়োগ কৰিছে তেতিয়াহ'লে আপুনি 1000 ছাবস্ক্ৰাইবাৰটো পাব আৰু 4000 ঘণ্টা ৱাটচ টাইমটো পাব কিন্তু আপোনাৰ চেনেলটো মনিটাইজ হৈ গ'ল মই ধৰি ল'লোঁ কিন্তু আপুনি যদি সঠিক SEO কৰিব নাজানে সঠিক কোৱালিটি মেইনটেইন কৰিব নাজানে সঠিক আপোনাৰ এইটো মই যদি কওঁ আপোনাৰ কনচিষ্টেঞ্চিটো আপুনি মানে মেনেজ কৰিব নোৱাৰে তেতিয়াহ'লে আপুনি ভিউজ নাপায় ইউটিউবত ভিউজ পোৱা মানে সাগৰৰ মাজত বৰশী টোপাই দনিকণা মাছ ধৰাৰ নিচিনা সেম কথা তো গতিকেলৈ মোৰ কথাটো বুজিব পাৰিছে আশা কৰিম ভিডিঅ'টো আপোনালোকৰ কাৰণে ইনফৰমেশ্যন ভিডিঅ' হ'বলৈ গৈ আছে ছাবস্ক্ৰাইব কৰিব কিন্তু দেই আৰু লগতে শ্বেয়াৰ কৰি দিব তো লগতে মই আপোনাক এইখিনি কওঁ যে আপুনি যেতিয়া সাৰ্চ বাৰত সাৰ্চ কৰিব হাউ টু মানে গ্ৰ'থ ইউটিউব চেনেল হাউ টু কমপ্লিট 1000 ছাবস্ক্ৰাইবাৰ চুন হাউ টু কমপ্লিট 4000 ৱাটচ টাইম এটা এনেকুৱা ভিডিঅ' আপুনি নাপায় যিটো ভিডিঅ'য়ে আপোনাক সহায় কৰিব কাৰণ এটা কথা মনত থ'ব আপোনাৰ কাৰণে তাহাঁতৰ দোকানখন চলি আছে সাগৰত তিমি মাছ ঘূৰি ফুৰিছে আপুনি হ'ল দনিকণা মাছ আপুনি যদি দনিকণা মাছটো সাগৰত যায় তিমি মাছটো আপোনাক খাই পেলাব লগে নহয়নে
দেখাবনে তো গতিকে লৈ কথাটো বুজিব ডাঙৰ ক্ৰিয়েটৰে কেতিয়াও সৰু ক্ৰিয়েটৰক ওপৰত উঠিবলৈ নিদিয়ে কাৰণ কেলে তাহাঁতৰ দোকানখন বন্ধ কৰি আপোনাৰ দোকানখন চলাত তেওঁ সহায় নকৰে তেওঁলোকৰ বিজনেছটোৱে হ'ল আপুনি তেওঁৰ ভিডিঅ' চাইছে তেওঁলোকৰ বিজনেছটোৱে হ'ল আপুনি চোৱা ভিডিঅ'টো কাৰণ আপোনাৰ পৰা ভিউজ পাইছে এডভাৰটাইজ জেনেৰেট হৈছে তেওঁলোকে পইচা ঘটিছে নহয়নে তো গতিকে লৈ 5টা মিষ্টেক যিটো 5টা মিষ্টেক আপোনালোকে এই ভিডিঅ'ৰ মাধ্যমেৰে দেখিবলৈ পাইছে আৰু এই 5টা মিষ্টেক কেতিয়াও আপোনালোকে নকৰিব ডাঙৰ ইউটিউবাৰবিলাকৰ কথাত নাযাব 1 নম্বৰ কোনোবা এজন নতুন ইউটিউবাৰে লগত মই কথা পাতি থাকোঁতে মোক কৈছিলে যে দাদা চেনেলটোত যদি মোৰ ভিডিঅ' ডিলিট কৰোঁ তেতিয়াহ'লে চেনেলটো ডেড হৈ যাব নেকি মই আপোনালোকক এটা কথা কওঁ আপোনাক ইউটিউবে অলৰেডি এটা অপশ্যন দিছে ডিলিট কৰা অপশ্যন যদি এনেতো নৰ্মেলি আমি ভিডিঅ' ডিলিট নকৰোঁ যদি কপিৰাইট ক্লেইম আহি যায় বা ষ্ট্ৰাইক আহি যায় তেতিয়া আমি ষ্ট্ৰাইক আহিলেতো ভিডিঅ'টো নিজে নিজে উৰি যায় কেতিয়াবা কপিৰাইট ক্লেইম আহিলে চেনেলটো হেম্পাৰ হ'ব বুলি আমি অলৰেডি ভিডিঅ'টো ডিলিট কৰি দিওঁ সেই ডিলিট কৰা অপশ্যনটো অলৰেডি ইউটিউবত আছে আপুনি যদি হেতু ডিলিট কৰে আপোনাৰ চেনেলটো কেনেকৈ ডেড হ'ব মোক কওকচোন ইউটিউবে অলৰেডি হেতু অপশ্যন আপোনাক দিছে ডিলিট কৰা অপশ্যনটো আপুনি যদি ক'ৰবাৰ থাৰ্ড পাৰ্টি এপছৰ পৰা গৈ পিনি যদি আপুনি চেনেলটো ডিলিট কৰে তেতিয়াহ'লে আপোনাৰ চেনেলটো ভিডিঅ'টো যদি ডিলিট কৰে তেতিয়া চেনেলটো ডেড হোৱাৰ সম্ভাৱনা এটা থাকিব পাৰে থাৰ্ড পাৰ্টি এপছৰ পৰা কিন্তু আপুনি যদি ডাইৰেক্ট ইউটিউবতে ডিলিটৰ অপশ্যনটো আছে তাত কি আপোনাৰ এনেকুৱা যুক্তিসংগত কথা যে আপোনাৰ চেনেলটো ডেড হ'ব এইটো এটা ভুল কথা লোকৰ ভুলৰ মতে নাযাব ইউটিউব চেনেলৰ পৰা পৰাপক্ষত ভিডিঅ'বিলাক ডিলিট নকৰিব দ্বিতীয় কথাটো হ'ল কি আপুনি যিটো টাইটেল লিখে টাইটেলটোত যদি মিষ্টেক টাইটেল লিখে মিছস্পেল যদি আপুনি টাইটেল লিখে তেতিয়াও ভিডিঅ' গ্ৰ'থ হয় বুলি কয় কথাটো সঁচানে বাৰু একদম গুকাট মিছা কথা আপোনালোকক মই ক'লোঁ আপুনি যদি টাইটেলটো আপোনাৰ ভিডিঅ'ৰ লগত SEO মিলাই যদি আপুনি টাইটেলটো নকৰে যদি আপুনি টাইটেলটো ভুলকৈ কৰে আপোনাৰ ভিডিঅ'টো ইউটিউবে ৰিকমেণ্ডেড কৰিব কেনেকৈ আপুনি যদি মিছস্পেল কৰাৰ কাৰণে যদি আপোনাৰ চেনেলটোৰ ভিডিঅ'টো গ্ৰ'থ হ'ব বুলি ভাবে এইটো এটা সম্পূৰ্ণ মিছা কথা ইয়াত বহুত ইউটিউবাৰে এই কথাটো কয় যে মিছস্পেল কৰিলেও আপোনালোকৰ চেনেলটো গ্ৰ'থ হোৱাত সহায় কৰে এইবিলাক এটা ভুৱা প্ৰচাৰ আপোনালোকক কি ধৰণে আগবাঢ়িব আপোনালোকে নোৱাৰে ইউটিউবত তাহাঁতৰ সেইটোৱে চিন্তা দিনে ৰাতিয়ে তাহাঁতি সেইটো কাৰণে মাথা মাৰি থাকে তো সেইটো কাৰণে কেতিয়াও মিছস্পেল নকৰিব আৰু যিমানখিনি পাৰে ইউটিউবত 60টা ৱৰ্ড থাকে আপুনি টাইটেল দিবলৈ 60টা ৱৰ্ডৰ পৰাপক্ষত 55টা আখৰৰ ভিতৰত আপুনি টাইটেলটো শেষ কৰাৰ চেষ্টা কৰক ক্লিয়াৰ কনচেপ্টটো 3 নম্বৰটো আহক ডেইলি আপুনি আপলোড কৰিব লাগিব 2টা বা 3টা ভিডিঅ' বা ডেইলি আপলোড কৰিব লাগিব আপুনি 2টাকৈ ভিডিঅ' নহ'লে আপোনাৰ চেনেলটো গ্ৰ'থ নহয় এইটো এটা সম্পূৰ্ণ মিছা কথা কণ্টেণ্ট সদায় কোৱালিটি আৰু কনচিষ্টেঞ্চিৰ ওপৰতহে ইউটিউব চেনেলটো গ্ৰ'থ কৰে মনত থ'ব কোৱালিটি এণ্ড কনচিষ্টেঞ্চি নট এ কোৱান্টিটি আপুনি যদি চেনেলটোত ডেইলিকৈ এটাকৈ ভিডিঅ' পষ্ট কৰাৰ মানস কৰি আপুনি প্ৰথমৰ পৰা কাম কৰি আহিছে আপুনি ডেইলি এটাকেই দিয়ক 2 দিনৰ মূৰে মূৰে যদি কৰিছে তেতিয়াহ'লে 2 দিনৰ মূৰে মূৰে এটা ভিডিঅ' দিয়ক 3 দিনৰ মূৰে মূৰে কৰিছে যদি 3 দিনৰ মূৰে মূৰে কৰক বা সপ্তাহিক এটা ভিডিঅ' যদি আপুনি কৰি আছে তেতিয়াহ'লে সপ্তাহিক এটা ভিডিঅ' দিয়ক ইয়াৰ কাৰণে আপোনাৰ ইউটিউব চেনেলটো ডাউন হোৱাৰ কোনো কথা থাকিব নোৱাৰে কোৱান্টিটি আপোনালোকে কেতিয়াও প্ৰথম অৱস্থাত সিলেক্ট নকৰিব কোৱালিটি আৰু কনচিষ্টেঞ্চিৰ ওপৰত ধ্যান দিয়ক কোৱালিটি ঝক মাৰি আপোনাৰ ওচৰলৈ আহি যাব টেনশ্যনে ল'ব নালাগে তো এইটো এটা গুকাট মিছা কথা যে আপুনি ডেইলি 2টা 3টা ভিডিঅ' দিলে আপোনাৰ যে ইউটিউব চেনেলটো গ্ৰ'থ হ'ব এইটো এটা গুকাট মিছা কথা কোনো ইউটিউবাৰ কথা নুশুনিব নিজৰ মনৰ পৰা কাম কৰি যাওক দৃঢ়তাৰে কাম কৰি যাওক বিশ্বাসেৰে কাম কৰি যাওক এদিন নহয় এদিন আপুনি সফল হ'ব পাৰিব সেই সাগৰৰ মাজৰ আপুনি দনিকণা মাছ হৈ দনিকণা মাছটোৱে আপুনি তিমি মাছটোক কেনেকৈ ঠগিব আপোনাৰ ওপৰত কথা 4 নম্বৰ অপশ্যনটো আপুনি 1K ছাবস্ক্ৰাইবাৰটো অতি শীঘ্ৰে ফুলফিল কৰক 4000 ৱাচ টাইমটো অতি শীঘ্ৰে আপুনি ফুলফিল কৰক আপোনাৰ চেনেলটো ইমিডিয়েট গ্ৰ' কৰাত লাগিব এটা গুকাট মিছা কথা আপুনি যিমান সোনকালে পাৰে যিমান সোনকালে নোৱাৰে
আপোনাৰ ভিডিঅ'ৰ যেতিয়ালৈকে কোৱালিটি ভাল নহয়, আপোনাৰ ভিডিঅ'ৰ যেতিয়ালৈকে থাম্বনেইল ভাল নহয়, আপোনাৰ ভিডিঅ'ৰ যেতিয়ালৈকে টাইটেল ভাল নহয় আৰু ভিডিঅ'টোৰ যদি সঠিক SEO আপুনি কৰিব নোৱাৰে বা ভিডিঅ'টোত যদি আপুনি সঠিককৈ গোটেই বস্তুখিনি ইয়ৰ্ছ কুৱেৰি যোনখিনি আপুনি ডেছক্ৰিপশ্যনৰ কুৱেৰি থাকিব সুন্দৰভাৱে বিতংভাৱে আপুনি যদি বুজাই নকয় বা বুজাই নিলিখে, তেতিয়াহ'লে আপোনাৰ ইউটিউব চেনেলত গ্ৰ'থ নকৰে। আপুনি 1K ছাবস্ক্ৰাইবাৰ নালাগে, আপোনাৰ 5K ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছতো আপুনি ইউটিউবত গ্ৰ'থ কৰিব নোৱাৰে। আপুনি লিখি থওক আৰু আপুনি পৰ্যায়ক্ৰমে বস্তুটো প্ৰমাণ সহকাৰে চাওক। যিসকল ছাবস্ক্ৰাইবাৰ মই ক'লোঁ আপোনালোকক চেলেঞ্জ কৰি কৈছোঁ, 1K ছাবস্ক্ৰাইবাৰ হৈ যোৱা বা 4000 ৱাটচ টাইম ক্লিয়াৰ কৰা যিসকল আমাৰ ইউটিউবাৰ আছে, আপোনালোকে কৰি চাওক। উইদাউট SEO, উইদাউট গুড থাম্বনেইল, উইদাউট এনি গুড টাইটেল আপুনি যদি ইউটিউবত গ্ৰ'থ কৰিব পাৰে, এই প্ৰণৱ দত্তই ইউটিউব কৰা বন্ধ কৰি দিব। তো গতিকে ডাঙৰ ইউটিউবাৰ কথা নুশুনিব, শুদ্ধ SEO কৰক, শুদ্ধ থাম্বনেইল বনক, শুদ্ধ টাইটেল বনক, মিছস্পেল ব্যৱহাৰ নকৰিব আৰু টাইটেলত 55টা আখৰৰ ওপৰত নকৰিব, কম টাইটেল কৰিব, কম শ্বৰ্টকৈ টাইটেলটো লিখাৰ চেষ্টা কৰিব, আপোনাৰ ইউটিউব চেনেলটো গ্ৰ'থ কৰিব, আপোনালোকে মনত থ'ব। তো গতিকে 5টা মই আপোনালোকক টিপছ দিলোঁ। এই 5টা টিপছ অৱশ্যে বহুত ইম্পৰ্টেণ্ট, যদিও কোনোবাই মোৰ কথা নুশুনিবও পাৰে, কোনোবাই শুনিবও পাৰে। আশা কৰিম আপোনালোকে শুনাটো, কাৰণ কেলৈ সকলো ইউটিউবাৰে ইউটিউব চেনেলত গ্ৰ'থ কৰিব নোৱাৰে। মনত থ'ব, 10 মিলিয়ন ক্ৰিয়েটৰে ইউটিউবত ডেইলি ভিডিঅ' ক্ৰিয়েট কৰি আছে। চবেই নিজৰ নিজৰ বজাৰখনৰ কথাহে চিন্তা কৰিব, আপোনাৰ আৰু মোৰ বজাৰখন কেতিয়াও চিন্তা নকৰে যে ওপৰত যাওক। আপুনি আপোনাৰ বজাৰখন ভাল কৰিবৰ কাৰণে আপুনি নিজৰ চায়েন্স লগাব লাগিব, কাৰণ কেলৈ ইউটিউবটো লাকৰ খেল নহয়, ইউটিউব সম্পূৰ্ণ চায়েন্সৰ খেল। আৰু চায়েন্স এইকাৰণেই ক'লোঁ, ইউটিউবে লাক বিশ্বাস নকৰে, এলগৰিদম। আপুনি যেতিয়ালৈকে ইউটিউব এলগৰিদমটোৰ কথা ভালকৈ নাজানে, ইউটিউব এলগৰিদমৰ কথা যদি ভালকৈ আপুনি প্ৰত্যক্ষ নকৰে, আপুনি ভালকৈ যদি ইউটিউবৰ যিখিনি ৰুলছ এণ্ড ফলোয়িং গাইডলাইনছ, সেই গাইডলাইনছখিনি ভাল ধৰণে আপুনি অধ্যয়ন নকৰে, আপুনি ইউটিউবত আগবাঢ়িব নোৱাৰিব। ইউটিউবত আগবাঢ়িবৰ কাৰণে আৰু কিছুমান গাইডলাইন আছে, মই দ্বিতীয়টো নেক্সট ভিডিঅ'টোত মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। কেনেকৈ SEO কৰা হয়, কেনেকৈ কি ধৰণে কৰিব পৰা যায়, SEOটো কেনেকৈ টাইটেলবিলাক আপোনালোকে ল'ব পাৰিব, সেই বস্তুটো আপোনালোকৰ আগত নেক্সট ভিডিঅ'ত মই আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিম। তো আশা কৰিম আপোনালোকে আজিৰ পৰা এই ভিডিঅ'টো যদি চাইছে, তেতিয়াহ'লে যিসকল ক্ৰিয়েটৰে ওপৰত বহি যাৰ মিলিয়ন ছাবস্ক্ৰাইবাৰ, যাৰ 10 লাখ ছাবস্ক্ৰাইবাৰ, যাৰ 15 লাখ ছাবস্ক্ৰাইবাৰ, সেইসকলৰ কথা পাতে কেতিয়াও নাযাব, সেইসকলে আপোনালোকৰ দোকান চলিবলৈ নিদিয়ে। তো গতিকে আশা কৰিম ভিডিঅ'টো খুব ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিছোঁ। আৰু ভিডিঅ'টো যদি ভাল লাগিছে, ছাবস্ক্ৰাইব কৰিব চেনেলটোক, লগতে বেল আইকন হিট কৰিব, যাতে মোৰ প্ৰতিটো নটিফিকেশ্যন আপোনালোকৰ ওচৰত পোনপ্ৰথমেই সোমায়, আৰু লগতে লাইক কৰিব। ইমান কষ্টৰে ভিডিঅ'বিলাক আপোনালোকৰ কাৰণে তৈয়াৰ কৰোঁ। আজি এইটো ভিডিঅ'ত মই 200টা লাইক আশা কৰিছোঁ। ৰাইজে 200টা লাইক দি মোক সঁহাৰি জনাব, কমেণ্ট কৰিব, কিবা থাকিলে মই কমেণ্টৰ শুদ্ধ উত্তৰ আপোনালোকক দিবলৈ চেষ্টা কৰিম। সদায় মই জ্ঞান দৰ্শনৰ তৰফৰ পৰা আপোনালোকক দি যাম ভাল ভাল চিন্তাধাৰা, আৰু লগতে শ্বেয়াৰ কৰিব যাতে সকলোৱে এইটো ভিডিঅ' চাবলৈ পায়। অসমীয়া চেনেল, প্ৰথমটো টেক চেনেল মোৰ, যিটো প্ৰতিটো ক্ষেত্ৰত নলেজ আপোনালোকক দি যাম বুলি প্ৰতিশ্ৰুতিবদ্ধ। তো অনাগত দিনত আৰু এটা নতুন ভিডিঅ'ৰ অপেক্ষাত। বাই বাই, বন্দে মাতৰম।